নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল নেভাৰগিভাউপেডুলৈ পুনৰবাৰ স্বাগতম জনাইছো ইতিমধ্যে আমাৰ 1 জুলাই 2022 তাৰিখৰ পৰা এছএলআৰচি এক্সামৰ বাবে যেটো ভিডিও কোৰ্স দি থকা হৈছিল সেই ভিডিও কোৰ্সটোৰ আজি হৈছে 26 ডে আৰু জেনাৰেল নলেজ ক্লাছ নম্বৰ 11 হৈছে আৰু ইতিমধ্যে আমাৰ ক্লাছত আসাম হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰী আৰু এনে ধৰণৰ বহুখিনি ভিডিও আপলোড কৰি দিয়া হৈছে আৰু ইয়াতে আপোনালোকৰ লিংকটো দি দিয়া হ'ব প্লেলিষ্টৰ আপোনালোকে চাই ল'ব পাৰিব সো আজি আপোনালোকৰ লগত আমি কি ডিসকাস কৰিবলৈ ওলাইছো আজি ডিসকাশনৰ বিষয়টো হৈছে প্ৰথমতে হৈছে জেনাৰেল সায়েন্স আৰু এনভায়ৰনমেন্ট আপোনালোকে পৰীক্ষা দিবলৈ গলে এই দুটা কেতিয়াও এইট হৈ যাব নোৱাৰিব বিকজ জেনাৰেল সায়েন্স আৰু এনভায়ৰনমেন্টৰ কোৱেশ্চন আপোনাৰ মিনিমাম 5টা বা 6টা লৈকে থাকে আৰু যদি কমপ্লিট এটা সেকশন দি দিয়ে তেতিয়াহলে এটা সেকশনত 15টা বা 20টা লৈকে আপোনালোকৰ জেনাৰেল সায়েন্স বা এনভায়ৰনমেন্টৰ কোৱেশ্চন থাকিব পাৰে আৰু প্ৰেকটিছত আছে এভাৰেজ মিক্সাৰ এণ্ড এলিগেশ্যন ওকে সো এইটো আমি জানিবলৈ যত্ন কৰিম সো এতিয়া আজি আহিছো আমি কি হলে এতিয়া আমি যাব বিচাৰিছো আমাৰ আজি জেনাৰেল নলেজ যেটো সেকশন জেনাৰেল সায়েন্স আৰু এনভায়ৰনমেন্টৰ সো ইয়াতে দি দিয়া হৈছে একদম টাফ লেভেলৰ পৰা স্টাৰ্ট কৰি মডাৰেট লেভেললৈকে দিয়া হৈছে ইজি লেভেললৈকে দিয়া হৈছে সো এখিনি প্ৰায়বিলাক পৰীক্ষাত যিখিনি পৰীক্ষা অলৰেডি কন্ডাক্ট হৈ গৈছে সো সেই গোটেইবিলাক পৰীক্ষাৰ কাৰণে যিমানখিনি কোৱেশ্চন আছিল সেইখিনি আমি এনালাইজ কৰি পেলাই এখিনি বনাইছো আৰু এই জেনাৰেল নলেজৰ এই টপিক সমূহ অকল আহি থকা এছএলআৰচি নহয় অসমত কন্ডাক্ট হ'বলগীয়া যিকোনো এক্সামৰ বাবে এই গোটেই পিডিএফখন ইম্পৰ্টেন্ট হয় সো আহকচোন কোৱেশ্চনখিনি আমি ডিসকাস কৰো So, প্ৰথম প্ৰশ্নটো হৈছে যে magnesium ribbon is rubbed before burning because it has a coating of basic magnesium carbonate. So, ইয়াতে কি কৈছে যে magnesium ribbon যদি বাৰ্ন কৰা হয় জ্বলোৱাৰ আগতে ঘঁহি লোৱা হয় কিহৰ কাৰণে ঘঁহি লোৱা হয় কাৰণটো খুলিছে ইয়াতে কিহৰ কাৰণে ঘঁহি লোৱা because magnesiumত এটা কোটিং দিয়া থাকে কোটিংটো কিহৰ দিয়া থাকে বুলি ইয়াতে কৈছে কোটিংটো আপোনালোকৰ দিয়া থাকে ইয়াতে basic magnesium carbonate. Okay. So oxidation is a process which involves oxidation is a process আৰু এটো প্ৰশ্ন নম্বৰক কিয় দিয়া হৈছে because এটো পৰীক্ষাৰ আগতে আহিছে oxidation to কি হয় এটো হৈছে addition of oxidation মানে হৈছে addition of oxygen পিছৰ প্ৰশ্নটো the process of reduction involves addition of hydrogen এটো হৈছে নতুন ডেফিনিশন এটা বৰ্তমান ডেফিনিশন টু কেমিকেল সায়েন্সে চেঞ্জ কৰিছে আগতে ৰিডাকশন আৰু অক্সিডেশনৰ ডেফিনিশন বেলেগ আছিল কিন্তু এতিয়া ৰিডাকশন মানে হৈছে এডিশন অফ অক্সিজেন আৰু ৰিডাকশন মানে হৈছে এডিশন অফ হাইড্ৰোজেন সো give the ratio in which hydrogen আৰু অক্সিজেন are present in water by volume এটো H2O বুলি কয় সো এটো ৰেশিওটো ইয়াতে আপোনালোকক খুদিছে এটো কিমান থাকে দুভাগ অক্সিজেন আৰু এভাগ হাইড্ৰোজেন দুভাগ হাইড্ৰোজেন নে এভাগ অক্সিজেন এটো থাকে বুলি আপোনালোকক ইয়াতে প্ৰশ্ন কৰিছে সো ইয়াতে ৰেশিওটো যেটো এটা ৰেশিও দিয়া থাকে সেই ৰেশিও এই যেটো কোৱেশ্চন এটো আপোনালোকৰ কাৰণে খুব ইম্পৰ্টেন্ট কোৱেশ্চন হয় সো এই কোৱেশ্চনটো মই আপোনালোকে যেতিয়া ভিডিওটো চাই থাকিব ভিডিওটো একেবাৰে লাষ্টত এই কোৱেশ্চনটোৰ আনসাৰটো মই আপোনালোকক জনাই দিম এতিয়া আপোনালোকক মই যাবলৈ ভিডিওটো চাই থাকোতে আপোনালোকে এটো জানিবলৈ যত্ন কৰক যে H2O দিয়া আছে ইয়াতে দুভাগ হাইড্ৰোজেনৰ কথা বুজাইছে নে দুভাগ অক্সিজেনৰ কথা বুজাইছে সো এটো বেসিক কেমিস্ট্ৰি হয় এটো কেমিস্ট্ৰি মান টান নহয় এটো কেমিস্ট্ৰি আপোনালোকে ক্লাস 7 8 ত পাই আছে সো এটো আপোনালোকে বুজিবলৈ যত্ন কৰক ইয়াতে দিছে a substance X is used in whitewashing মানে বগা কালাৰ কৰিব কাৰণে is obtained by heating limestone in absence of air identify X CaOCl ঠিক আছে CaOCl আর Ca যেটা থাকে হেতু কি হ'ব ক্যালসিয়াম জনিত যিবোৰ বস্তু ক্যালসিয়াম সো ক্যালসিয়ামৰ কাৰণে কি দিয়া হয় Ca ঠিক আছে সো ইয়াৰ কথাটো হৈছে a substance added to food containing fats and oil is called an antioxidant কিবা যিবিলাক খানাত ফ্যাট আৰু অয়েল থাকে হেবিলাকত যেটো দিয়া হয় হেতু হৈছে antioxidant ঠিক আছে আৰু antioxidantে আমাৰ স্বাস্থ্য খুব ভাল কৰি ৰাখে আৰু antioxidantে আমাৰ anti agingৰো কাম কৰে anti aging যদি কেতিয়াবা আপোনালোকৰ তলৰ কোনটো বস্তু anti agingত কাম আহে বুলি হলে এটো antioxidantটো কৰে which of the following gases can be used for storage a carbon dioxide or oxygen helium or nitrogen carbon dioxide বা oxygen restore কৰিবৰ কাৰণে helium বা nitrogen ব্যৱহাৰ কৰিব পাৰি ঠিক আছে What is observed when a solution of potassium iodide is added to silver nitrate solution? Silver nitrate solution যদি potassium iodide add কৰি দিয়া হয় কি হ'ব yellow precipitate of AgL is formed. ঠিক আছে
এইটো হৈছে খুব ইম্পৰ্টেন্ট প্ৰশ্ন এইটো 9 নম্বৰটো which of the following salts does not contain water of crystallization এইটো হৈছে বেকিং সোডা water crystals নাথাকে তাৰ মানে তাত water আপুনি একো অনুপাত তাত নাপায় এইটো কৰিছে what is formed when zinc reacts with sodium hydroxide লগত zinc যদি ৰিয়েক্ট কৰে কি হ'ব sodium zincate and hydrogen gas আৰু এইখিনিতে আপোনালোকক জনাইব বিচাৰিছো যে আপোনালোকৰ জেনাৰেল সায়েন্সৰ এই যিখিনি প্ৰশ্ন সেইখিনি ক্লাছ 10 লেভেলৰ পৰা 10th লেভেলৰ পৰা ডিগ্ৰী লেভেললৈকে দিয়া হৈছে সো সেই কাৰণে আপোনালোকৰ ইয়াতে কিমানখিনি ইজি বা মডাৰেটৰ পৰা ষ্টাৰ্ট কৰি পেলাই টাকলৈকে থাকিব সো আপোনালোকে গোটেইখিনি ভালদৰে চাই যাব লাগিব ঠিক আছে So tomato is a natural source of which acid? এটোটো পৰীক্ষাত অলৰেডি আহিছে আগতে কেবাবাৰো টমেটো হ'ব পাৰে বা বেলেগো যদি আপোনাৰ টমেটো জাতীয় টমেটোৰ নিচিনা বেলেগ টমেটো মানে হৈছে বিলাহী জাতীয় যদি বেলেগো দিয়ে সেইকেইটা হ'ব আনসাৰটো এটো হৈছে অক্সালিক এসিড কি থাকে টমেটো is a natural source of which acid এটো হৈছে অক্সালিক এসিড আৰু সাইট্ৰিক এসিডটো কিহৰ সাইট্ৰিক এসিড এটো সিট্ৰাছ জাতীয় ফুড যেনেকে আপোনাৰ কমলা নেমু টেঙা এনে ধৰণৰ সিট্ৰাছ জাতীয় ফুডত সাইট্ৰিক এসিড থাকে brine is a aqueous solution of sodium chloride মানে কি হৈছে sodium chloride মানে হৈছে NaCl মানে হৈছে নিমখ আমি যেটো ঘৰত আমাৰ যেটো কমন সল্ট এটো NaCl সো brine টু কি বুলি কয় aqueous solution of sodium chloride তাৰছত দিছে and এটো প্ৰশ্ন আগতে আহিছে 13 নম্বৰ প্ৰশ্নৰ পৰীক্ষা Na2CO3 ডট এটা ডট আছে 10H2O 10 ভাগ মানে পানী থাকিব আৰু Na2CO3 থাকে এটো হৈছে washing soda যেটো ধুবলৈ কৰিবলৈ ব্যৱহাৰ কৰা যেটো washing soda এটো at what temperature is gypsum heated to form plaster of paris যে মানুহৰ যেতিয়া ফ্র্যাকচার হয় বা কবাত যদি plaster of paris মাইবলৈ গৈ যেটো বগা দেখিছে আপোনাক কিটাবা কাস্টিং কৰি মুটিয়া দিও বনায় হোয়াইট কালার যেটো পাউডাৰতে সো হেতু জিপসামৰ পৰা বনায় জিপসামটো কিমান ডিগ্ৰীত হিট কৰিলে plaster of paris হৈ যাব এটো হৈছে 100 ডিগ্ৰী এটো এটা ইম্পৰ্টেন্ট আৰু ভাল প্ৰশ্ন এটো মনত ৰাখিব sodium carbonate is a basic salt base থাকে মানে basic মানে এটো নিম্নতমটো বুজোৱা নাই মানে basic মানে base খাৰুৱা salt because it is a salt of a weak acid and strong base lime water reacts with chlorine to give baking soda এটো এটা ইম্পৰ্টেন্ট প্ৰশ্ন lime water কিহৰ লগত ৰিয়েক্ট কৰে ক্লোৰিনৰ লগত কি বনাবলে বেকিং সোডা তাৰ মানে lime আমাৰ তো যেটো চুনৰ লগত যদি আমি ক্লোৰিন মানে Cl এটো মিক্স কৰি দিলে বেকিং সোডা হৈ যায় ঠিক আছে nettle sting is a natural source of which acid nettle sting এটো আছে methioninic acid nettle sting ঠিক আছে tooth enamel মানে আমাৰ যে দাঁত থাকে দুপাৰি ঠিক আছে এনেকে দাঁত দুপাৰি যে থাকে সো হে tooth enamelত কি থাকে হেতু প্ৰশ্নটো খুলিছে এটো হৈছে ক্যালসিয়াম ফসফেট এটো এটা খুবই ইম্পৰ্টেন্ট প্ৰশ্ন ঠিক আছে what is the pH range of our body our মানে মানুহৰ কথা কৈছে মানুহৰ বডিৰ pH টো কিমান থাকে এটো হৈছে 7 to 7.8 high pH below rain is called acid rain when its pH falls below 5.6 যিকোনো লিকুইড সাবস্টেন্সৰ যদি pH ভ্যালুটো 5.6 ৰ তলত হয় তেতিয়া হলে হেতু এসিডিক বুলি কোৱা হয় এসিডিক 5.6 ৰ তলত হলে এটো বস্তু হৈ যাব এসিডিক ঠিক আছে sodium hydroxide is a strong base when copper oxide and dilute hydrochloric acid react color changes to bluish green তাৰ পিছত chemical formula of washing soda এটো দেখিছে আকো আহিছে এটো আকো দিছো আপোনালোকৰ কাৰণে এটো আহিছে পৰীক্ষা এটো হৈছে Na2CO3.10H2O এটো তাৰ পিছত pH value of H2O is পানীৰ pH value টো কিমান এটো হৈছে 7 আপোনালোকে যেটো আপোনালোকৰ পানী খাই আছে এটো pH value টো আপোনালোকে চেক কৰি চাব লাগে নিয়মত যদি 7 তকৈ তলত আছে তেতিয়া হলে আপোনালোকে চেঞ্জ কৰিব লাগিব egg cell মানে কণীৰ যেটো সুকুৰা ডিমৰ যেটো কণীৰ যেটো সুকুৰা হে সুকুৰাটো কিহেৰি বনোৱা CaCO3 ক্যালসিয়াম কাৰ্বনেট CaCO3 বা এটো কি হ'ব ক্যালসিয়াম carbonate okay the most abundant metal in earth's crust is aluminum eto important hoy ahise porikha rakote the poorest conductor of heat among metals is lead e heat keteo conduct nokore poor conductor boli koha hoy ekebe heat par hoi na jay lead eri kole
Which of the following non-metal is lustrous? Lustrous মানে জিলিকি থকা, এটো হৈছে আয়োডিন। Non-metal হয় কিন্তু জিলিকি থাকে। আসলে জিলিকি থকা lustration যেটো এই কোৱালিটিটো এটো আসলে মেটালৰ থাকে, মেটাল। যেলা তামৰ, লোহাৰ বা ব্ৰাছৰ এইবিলাকৰ বস্তু জিলিকে কাঁহ পিতলৰ, কিন্তু আয়োডিনটো নন মেটাল হলেও আয়োডিনো জিলিকে, কিন্তু এটো কথা কৈছে। জিলিকনি মানে একচুয়ালি চিকমিকনিৰ কথা কৈছে। জিলিকাটোতো আপোনাৰ এটা ফসফৰাসো জিলিকে। লাইট ইমিশনৰ কথা কোৱা নাই। লাস্ট্ৰাছ মানে হৈছে চিকমিকনি। এক্সাম্পল এন এম্ফোটেৰিক অক্সাইড Al2O3 এম্ফোটেৰিক অক্সাইড। ওকে, এক্সাম্পল অফ এন এম্ফোটেৰিক অক্সাইড হেতু হৈছে Al2O3। গ্যালভেনাইজেশন এটো ভালকে মনত ৰাখি যাব, এটো পৰীক্ষাৰ আগতে আহিছে। Galvanization is a method of protecting iron from roughing. Roughing মানে rusting. মানে আইৰণত লোহাত রাস্টিং নালাগিবলে, মানে এই যে যিবিলাক জং লগা বুলি কয়, by coating with a thin layer of zinc. জিংকে দি পেলাই এটা থিন লেয়াৰ দি দিয়া হয়। আৰু দি আইৰণৰ ওপৰত যদি দি দিয়ে থিন লেয়াৰটা, তেতিয়া আইৰণটো মানে মামৰে নধৰে। তো সেই প্ৰসেসটোক কি বুলি কয়? গ্যালভানাইজেশন। ঠিক আছে। Amalgam is an alloy of mercury. Amalgam is an alloy of mercury. The lightest liquid is CS. The lightest liquid is CS. ঠিক আছে। Which of the following is purest form of carbon? It was a fluorine. তাৰ পিছত এটোটো আপোনালোকক ডাইৰেক্ট এটো দি পেলাইও খুলি দিব পাৰে। CH3 মানে সিঙ্গেল বন্ড, গুটেই ফালৰ পৰা CH3 আছে, তাৰপিছত CH2 আকৌ CH3। এটো কি হয় বস্তুটো? এটো গুটেইটো নাম এনেকা যদি দি দিয়ে, ডাইৰেক্ট আপোনালোকে নামটো মনত ৰাখিলা। এটো হৈছে 2,2 ডাইমিথাইল বিউটেন। 2,2 ডাইমিথাইল বিউটেন। 2,2 ডাইমিথাইল বিউটেন। 2,2 ডাইমিথাইল বিউটেন। এটো এটা কাৰ্বন মলিকুল আছে আৰু হাইড্ৰোজেন বন্ডে দি পেলাই এটো গুটেইটো কভাৰ কৰি ৰাখিছে। সো 2,2 ডাইল মিথাইল, এটো মিথাইল বিউটেন। ঠিক আছে। তাৰ পিছত নেম দ্য ফাংশনাল গ্ৰুপ প্ৰেজেন্ট ইন CH3CO CH3। CH3CO CH3 এটো আপোনালোকে এই যেটো CH3CO এই বস্তুটো CH3CO মই এটো আপোনালোকক কিহৰ কাৰণে দিছো, বিকজ এটো পৰীক্ষাৰ আগতে আহিছে। আৰু আপোনালোকক আৰু এটা প্ৰশ্ন মই দেখিছো যে CH3CHO যেটো সচৰাচৰ নাম মানে যেটো আমি যেটো বুলি মাতো, এটা যেনেকৈ আমাৰ H2O2 হৈছে ওয়াটাৰ। তো ওয়াটাৰ এতিয়া সেই তেনে ধৰণে CH3CH2 মানে এটা নাম থাকিব, সেই নামটো কি হয় সেই বস্তুৰ ওপৰতো কিন্তু প্ৰশ্নটো আগতে আহিছে। ঠিক আছে। সো এতিয়া ফাংশনাল গ্ৰুপ অফ CH3CO CH3 এটো হৈছে কিটোন। এটো হৈছে কিটোন। কিন্তু এটা CH3CO যদি আপুনি নামটো খুদে, এটো কি ইটস কল, এটো কি কয়? এটো এটা এনে অর্গানিক কম্পাউন্ড হয়, আপোনালোকে নিশ্চয় গম পাইছে। এটো হৈছে ডাইমিথাইল কিটোন। এটো ডাইমিথাইল কিটোন বুলি কোৱা হয়। ঠিক আছে। ওকে, সো গিভ দ্য এইটো মই আপোনালোকক কৈছো এনে ধৰণৰ এই প্ৰশ্নবিলাক আহে। সো এটো হৈছে গিভ দ্য IUPAC নেম অফ CH3COOO C2H5। ঠিক আছে। এটো হৈছে ইথাইল ইথিওনেট। এটা আপোনালোকক জনাইছো মই যে আপোনালোকে এই বস্তুবিলাকত যেহেতু ডাইৰেক্টে পৰীক্ষাত আহি যায়, আপোনালোকে ডাইৰেক্ট মনত ৰাখিবলৈ চেষ্টা কৰিব। যদি কিবা কাৰণত আপোনালোকৰ মনত যদি নাথাকে, তাৰ মানে আপোনালোকে এটা বস্তু ভালদৰে মনত ৰাখি ল'ব। এনেকুৱা ধৰণৰ যদি কিবা থাকে, CH3 আছে ধৰক, CH3 এনেকুৱা টাইপ যদি থাকে, সো হেতুত মানে সদায় ইথাইল মিথাইল এনে ধৰণৰ এনসাৰবোৰ আসলতে হয়। সো আপোনালোকে যদি ভালদৰে মনত ৰাখিব পাৰিছে এটেম্প কৰিব, আৰু যদি আপোনালোকে এটেম্প কৰিব নিবিচাৰে তেনেহ'লে এটেম্প নকৰাকৈ আপোনালোকে আহিব পাৰিব। কিন্তু পৰীক্ষাৰ কাৰণে বস্তুখিনি ইম্পৰ্টেণ্ট হয়, পৰীক্ষাত আহিছে। কাৰণ এই গোটেইকেইটা আপোনালোকে এই 100টা প্ৰশ্ন যদি চাই যায়, তাৰ ভিতৰত আপোনালোকৰ দুটা মানুহ যদি কমন পৰি যায়, তেতিয়া আপোনালোকে সেই দুটা এটেম্প কৰি থাকিব পাৰিব। তাৰমানে এতিয়া আপোনালোকৰ মূল উদ্দেশ্যটো হৈছে আপোনালোকৰ মাৰ্কটো এনহেন্স কৰাটো। ঠিক আছে। সো এইটো হৈছে 38 নম্বৰ কুৱেশ্যন। হেতু হৈছে আৰ্টিফিচিয়েল ফ্লেভাৰ ফৰ অৰেঞ্জ। অৰেঞ্জৰ নিচিনা টেষ্ট। এতিয়া সবতেতো আমাৰটো আমি যে কিছুমান এতিয়া ড্ৰিংক খাওঁ, মানে ড্ৰিংক কৰোঁ নহয়, সৰি ড্ৰিংকটো নকৰোঁ বাৰু, কিন্তু ড্ৰিংক যে খাওঁ মানে পিউ খাওঁ নহয়, পিউ। যেনেকৈ অৰেঞ্জৰ কিবা সোডা বা এনেকুৱা টাইপ, সেইবিলাকত অৰেঞ্জটো দি নিদিয়ে, মানে কমলাটো ডাইৰেক্ট দি নিদিয়ে, তাৰ এটা ফ্লেভাৰ দিয়ে, আৰ্টিফিচিয়েল ফ্লেভাৰ। সেইটো কিহৰ পৰা আহে? সেইটো হৈছে অচিটাইল এচিটেট। ঠিক আছে। ড্ৰিংকিং এলকহল ইজ ভেৰি হাৰ্মফুল। ঠিক আছে। ড্ৰিংকিং এলকহল ইজ ভেৰি হাৰ্মফুল। মদ খোৱাটো খুবেই হাৰ্মফুল। ইট ৰুইনছ হেল্থ।
Drinking alcohol stands for drinking ethyl alcohol. আপোনালোকে মিথাইল প্ৰপাইল আইসোপ্ৰাইল এইবিলাক এলকহল খাব নোৱাৰিব যেটো খাব কনজিউম কৰিব পৰা এলকহলটো হেতু হৈছে ইথাইল এলকহল কনজাম্পশন মানুহে কনজিউম কৰিব পৰা এলকহলটো হৈছে ইথাইল এলকহল ইথাইলৰ বাহিৰে যদি আপোনালোকে বেলেগ এলকহল খাই দিয়ে আপোনালোকৰ লগালগ স্বাস্থ্য বেয়া হৈ যাব ঠিক আছে which of the following is correct order of atomic size এখন যে পিৰিয়ডিক টেবুল আছে তাৰ এটমিক সাইজৰ পৰা দিছে হেতু হৈছে CH এটো এনেকৈ পঢ়িব লাগিব Li is less than Na less than K less than Rb less than CS আৰু এটো কিহৰ কাৰণে এনেকৈ দিছো এটো পৰীক্ষাত এনেকুৱা টাইপ প্ৰশ্ন আগতে আহিছে এতিয়া এই প্ৰশ্ন যেটো 41 নম্বৰ কোৱেশ্চনটো এটো মই ডাইৰেক্ট আপোনালোকৰ কাৰণে থৈ দিছিলো এটো পৰীক্ষাত আগতীয়াকৈ আহিছে আগতে অসমত হোৱা এক্সামতে আহিছে ঠিক আছে এটা কথাটো হৈছে ইয়াতে দিছে which of the following is correct order of atomic size যেটো আপোনালোকে কৰি পেলাই আপোনালোকে মোক কমেন্টত জনাব ঠিক আছে এটা দিছে আয়োডিন ব্রোমাইন ক্লোরিন আর ক্লোরিন কোনটো হয় which of the following are energy foods carbohydrate আৰু fat তাৰ মানে শৰ্কৰা আৰু fat এইটা এনার্জি দিয়ে আমাক ঠিক আছে in which mode of nutrition an organism derives its food from the body of another living organism without killing it এটো হৈছে parasitic মানে বেলেগৰ ওপৰত নিৰ্ভৰ কৰি পেলাই যেটো বেলেগৰ দেহাৰ পৰা নিজৰ কাৰণে নিউট্ৰিশন লৈ থাকে যেনেকৈ লাইস মূৰত থকা উকনি তাৰপিছত ৰঘুমলা জিডাল গছৰ ওপৰত গছ থাকে এইবিলাক প্যাৰাসাইট বুলি কয় The mode of nutrition found in fungi is saprophytic মানে যিবিলাক মৰা কাঠ ফুলা বা এইবিলাকত কাঠ ফুলা হয় হেতুকে saprophytic nutrition বুলি কয় Roots of the plants absorb water from soil through the process of osmosis process যায় The site of photosynthesis in the cells of a leaf is chloroplast of photosynthesis আলোক সংশ্লেষণ হয় ক'ত হ'ব এটো যদি এনেকে যদি আপোনালোকৰ পাতটো থাকে ঠিক আছে এনেকে যদি সপোজ পাত এটা আছে তো এই পাতটোৰ এই জায়গাবিলাকত যত গ্ৰীন পিগমেন্ট থাকে তাতে আপোনালোকৰ আলোক সংশ্লেষণ হয় ঠিক আছে তো এটা কথাটো হৈছে in amoeba food is digested in food vehicle amoeba food code digest হয় এটো হৈছে food vehicle digest হয় মই ভালকে আকি দেখুৱাই দিছো এনেকুৱা গ্ৰীন যত থাকিব সেই পোৰশনটোকে ক্লোৰোপ্লাস্ট বুলি কোৱা হয় আৰু তাতে আলোক সংশ্লেষণ ঘটে ঠিক আছে ওকে সো এতিয়া amoeba code digestion হ'ব এটো হৈছে food vehicle the contraction and expansion movement of walls of food pipe is called কি কোৱা হয় peristaltic movement তাৰমানে আমি যেতিয়া খানা খালে আমাৰ জিডাল মুখৰ পাইপেদি তো বস্তুটো গৈ থাকে তো ফালেদি পাইপডাল থাকে ইটো সাইডেদি সো এই যে খালে এটা সৰিতে তো আপুনি এখিনিত মুখখনেদি খালে ডিঙিত পইলে তো এখিনে ৰখি থাকিব লাগিছিল তো গৈ থাকে ন সেই গৈ থাকাটো মানে কি এনেকে কুমাব আকৌ হেচিব আকৌ যাব আকৌ হেচিব আকৌ যাব এনেকে কৈ পেলাই মানে খানাখিনি আমাৰ তল পাইব ঠিক আছে মানে ষ্টমাক পাইব তো সেই মুভমেন্টটো কি বুলি কোৱা হয় peristaltic movement এটো আমাকে চাই লব এটা ইম্পৰ্টেন্ট প্ৰশ্ন The breakdown of pyruvate to give carbon dioxide, water and energy take place in mitochondria. Mitochondria ke hekarne boli ki boli koa hoy power house. Yate sob amar body karone jiman energy lage sob mitochondria. Eta apnaloke ebu shobdo shonote hoyto notun lagise kintu ebilak apnaloke already pohi aise. Glycolysis process occurs in which part of the cell? It was cytoplasm. ঠিক আছে এটা আপোনালোকে দেখিছে পাইৰুভেট যেটো হৈছে পাইৰুভিক সাইকেল পাইৰুভেট যেটো থাকে পাইৰুভেট কম্পাউন্ড টু কাৰ্বন ডাই অক্সাইড ওয়াটাৰ এনাৰ্জি লে ভাঙে কত মাইটোকন্ড্ৰিয়া গ্লাইকোলাইসিস বুলা প্ৰসেসটো কোড হয় হেতু হৈছে সাইটোপ্লাজম তাৰ পিছত দিছে ৰেসপিৰেটৰি পিগমেন্ট ইন হিউম্যান আমি যে শ্বাস প্ৰশ্বাস লৈ আছো হেতু কোনে কৰিছে আমাৰ বডিত হেতু হেমোগ্লোবিন কৰাটোটো নাকে কৰিছে কিন্তু নাকে যে হাৱাটো ভিতৰলে ভৰাই দিছে আকৌ সেই হাৱাটো গুটে বডিত যে ট্ৰান্সফাৰ কৰিছে কোনে কৰিছে হেতু হেমোগ্লোবিনে কৰিছে কিহৰ ফৰ্মত হেতু হৈছে অক্সিজেনৰ ফৰ্মত ঠিক আছে which plant tissue transport water and minerals from the roots to leaf মানে গছ এজোপা আছে ঠিক আছে গছ এজোপা আছে এফালে আপোনাৰ শিপা আছে তো এই শিপা দি পেলাই একেবাৰে ওপৰত থকা পাতটো যেটো আছে সেই পাতটো লৈকে যে ট্ৰান্সফাৰ কৰিছে এনাৰ্জি এটো কোনে কৰিছে এটো হৈছে জাইলেম the movement of food in phloem is called translocation okay a blood vessel which pumps the blood from heart to the entire body is artery
আৰ্টাৰী মাজেদি কি হয় আৰ্টাৰী মাজেদি হাৰ্টৰ পৰা বাকি দেহৰ বাকি জাগালে ব্লাড যায় ঠিক আছে নেম দ্য টিউব which connects the kidneys to the urinary bladder এটো আছে ইউৰেটাৰ তাৰ মানে কিডনি দুটা যে আমাৰ থাকে কিডনি দুটা আমাৰ থাকে এই কিডনি কিটা আমাৰ যেটো আমাৰ মূত্ৰস্থলী আছে তাৰ লগত কানেকচন কৰে কোনে কৰে এই ইউৰেটাৰডাল লগত ঠিক আছে তাৰপিছত where is the dirty blood in our body filtered এটো আছে কিডনিয়ে ফিল্টাৰ কৰে ওকে তো এটা খানা যে আমি খাও এলিমেন্টারি ক্যানেল যে আমাৰ জিডাল আছে জিডাল পাইপে দি আমাৰ খানাটো তললে যায় এটোৰ স্ট্ৰাকচাৰটো খুলিছে প্ৰথমতে সমুখত মুখ থাকিব মুখ তাৰ পিছত জিডাল এটা তলৰ পাইপডাল থাকে এটা ইসোফেগাস তাৰ পিছত যাব ষ্টমাকলে তাৰ পিছত স্মল ইন্টেষ্টাইনলে যাব তাৰ পিছত লাৰ্জ ইন্টেষ্টাইনলে যাব আৰু এইখিনি জায়গাক আৰু এটা নাম আছে এটো আছে কলন হেতু কাৰেক্ট অৰ্ডাৰ আইডেন্টিফাই দা পাথ অফ ইউৰিন আমি যে পেশাব কৰো বা আমি যে যেটো মল মূত্ৰ ত্যাগ কৰো সো হেতুৰ প্ৰসেসৰ কোনটো স্ট্ৰাকচাৰ মানে কোনফালে যায় প্ৰথমতে কিডনিত যাব তাৰ পিছত ইউৰেটাৰত যায় ইউৰিনাৰী ব্লাডাৰ যাব ইউৰেথ্ৰাত যাব এটো আপোনালোকৰ অৰ্ডাৰটো আপোনালোকে ভালদৰে মনত ৰাখি ল'ব বিকজ এগুলা প্ৰশ্ন অলৰেডি পৰীক্ষাত কিন্তু আহিছে আগতে আহিছে ঠিক আছে এটো which of the following are simply digested in stomachত কি mainly digest হয় এটো আছে protein normal blood pressure মানুহৰ কিমান থাকে 120/80 120/80 কে যদি কম হৈ যায় তেতিয়াহলে আপোনাৰ প্ৰেছাৰ বুজাব blood pressure is measured by an instrument called manometer which part of alimentary canal receive bile from the liver it was a small intestine filtration unit of kidney it is important it is filtration unit of kidneys are nephrons which plant hormone promotes dormancy in seeds and buds dormancy it was abscisic acid eto apake double star di eto already porikhat dubar agore ahise movement of sunflower in accordance with the path of sun is due to phototropism তামানে সানফ্লাৱাৰ জিবুৰ থাকে সানফ্লাৱাৰ জুনফালে থাকে হেফালে ৰ'দ জুনফালে থাকে সানফ্লাৱাৰ মুখখন হলে হেতু সাইডে থাকিব জুনফালে ৰ'দ থাকিব তো হেতুকে কি বুলি কয় হেতু হলে ফটোট্ৰপিজম বুলি কয় ৰেসপন্স অফ প্লান্ট root towards water is called hydrotrophism যদি গছ এজোপা পানী ফাললে ঢাল খাইছে তেতিয়াহলে হেতু হাইড্ৰোট্ৰপিজম বুলি কব which plant hormone promotes cell division হেতু আছে সাইটোকাইনিন আমাৰ যেটো সেল থাকে এই সেলটো ভাঙি পেলাই দুটা যে সেল হয় এটো কি হৈছে সাইটোকাইনিন The main function of abscisic acid in plant is to inhibit its growth. ঠিক আছে তাৰ পিছত the longest fiber on cell body of neuron is called axon তাৰ পিছত fall of mature leaves and fruits from plants is triggered by which of the following substance is abscisic acid এটো হৈছে fall of mature যে গছ জোপা থাকে গছৰ যে পাত পৰি পৰে এটো কিহৰ কাৰণে পাত পৰি পৰে কোনটো এসিডৰ কাৰণে এটো হৈছে abscisic acid ঠিক আছে ব্রিডিং আমি যে উখা লং এটো কোনে কন্ট্রোল করে ব্রেনৰ কোনটো পাৰ্টে এটো আছে মেডুলা অবলংগটা which of the following access both endocrine and exocrine gland এটো আগতে পৰীক্ষা আহিছে এটো প্ৰশ্ন এটো হৈছে pancreas তাৰ পিছত which gland secretes the growth hormone এটো হৈছে pituitary gland আৰু আমাৰ যেটাল মেইন সেন্ট্রাল গ্ল্যান্ড এটো সেন্ট্রাল pituitary gland ক সেন্ট্রাল গ্ল্যান্ড বুলি কোৱা হয় a diabetic patient suffer from deficiency of which hormone এটো হৈছে insulin ঠিক আছে তাৰ পিছত which hormone regulate the ionic balance in our body is vasopressin ঠিক আছে which of the following is not a ductless gland it was a liver aging in human being is caused by disappearance of which of the following glands aging eto খুব important মানুহ যে বুঢ়া হয় কিয় বুঢ়া হয় বা বাৰ্ধক্য যে আহে মানুহলে স্কিন যে ফুটৰা পৰে এটো কিয় হয় এটো thymus gland যদি আপোনাৰ বডি বা নাইকিয়া হৈ যায় তেতিয়া হ'ব The process of release of eggs from the ovary is called ovulation. ঠিক আছে তাৰপিছত the embryo in human get nutrition from mother's blood with the help of a special tissue called placenta মাকৰ পেটত যেতিয়া বেবিটো থাকে এই মাক আৰু বেবিৰ মাজত কানেকশন কিহে কৰি ৰাখে প্লেসেন্টাই কৰি ৰাখে which of the following diseases is not sexually transmitted হেতু আছে hepatitis sexually transmit নহয় এটো আপোনাৰ ডাইৰেক্ট হ'ব আপুনি একবাৰ কৰিব ঠিক আছে এটো দিছে the trophic level in an ecosystem represents কি energy this is a trophic level বোৰ যে থাকে এটা এটো তাৰপিছত primary consumer primary producer তাৰপিছত primary producer primary consumer secondary consumer এনেকৈ যে গৈ থাকে কি বুজায় এটো energy level টো বুজায় 10% energy loss হয় এটো এটা তো
এটা লেভেলৰ পৰা এটা লেভেল মানে ঘাঁহ ছাগলীয়ে খাইছে ছাগলীক মানুহে খাইছে এনেকৈ 10% কে আপোনাৰ এনাৰ্জিটো লছ হৈ গৈ থাকে সিকুৱেন্স অফ ফুড চেইন এইটো হৈছে প্ৰডিউচাৰ কনজিউমাৰ ডিকম্পোজাৰ ঠিক আছে এইটো মই কৈছোঁ which of the following is biodegradable সেইটো হৈছে কাউ ডাং মানে মাটিত মিলি যায় which of the following is an abiotic component of an ecosystem abiotic মানে জীৱ নথকা which of the following pairs belongs to the category of primary consumers সেইটো হৈছে grasshopper আৰু cattle তাৰ মানে ঘাঁহ যোনে বা যিবোৰ অটোট্ৰফছ থাকে অটোট্ৰফ মানে নিজৰ খাদ্য নিজে বনাব পাৰে অটোট্ৰফছ সেইখিনিকে প্ৰাইমেৰী কনজিউমাৰ বুলি কোৱা হয় প্ৰাইমেৰী প্ৰডিউচাৰ বুলি কোৱা হয় আৰু হেতুক যোনে খাব হেতুকে প্ৰাইমেৰী কনজিউমাৰ বুলি কোৱা হয় হেতু আছে grasshopper cattle which of the following is biodiversity hotspot forest ঠিক আছে and world environment day 5 জুন তাৰ পিছত the pH range most conducive for life of fresh water plants and animals is 6.5 to 7.5 ৰ ভিতৰত pH থাকিলে plant আৰু animal পানীত থাকিব পাৰিব Sardar Sarovar Dam ক'ত আছে এইটো আছে নৰ্মদা ৰিভাৰ তাৰ পিছত what are the 3 R's to save environment সেইটো আছে reduce recycle আৰু reuse Indira Gandhi Canal has brought greenery to considerable areas of Rajasthan imaged formed by reflection from a plane mirror এইটো plane mirror ঠিক আছে এইটো আছে virtual আৰু erect plane mirror আমাৰ যেবোৰ plane mirror থাকে সেইবিলাকৰ কথা কৈছে কেনেকুৱা ইমেজ বনাই সেইটো আছে virtual আৰু erect the image formed by convex lens is virtual and magnified এগিটাটো মনত ৰাখিবই লাগে কথা আৰু এটো একদম কম্পালসৰি কথা image formed by concave mirror সেইটো আছে virtual আৰু inverted concave mirror এ virtual inverted convex mirror এ virtual magnified তাৰ পিছত plane mirror এ virtual erect ঠিক আছে focal length of a concave mirror is negative which mirror can produce a virtual erect and magnified image of an object it was a concave mirror তাৰ পিছত muscular diaphragm that controls the size of the pupil is iris the size আমাৰ যে চকুৰ যেটো সাইজ কিমান ডাঙৰ হ'ব চকুটো এটো কোনে সেই কৰিব এটো আইৰিসে কৰে the black opening between the aqueous humus and the lens is called pupil আমাৰ pupil যেটো চকুৰ মনিটো এটো কথা কৈছে কলা যে থাকে myopia and hypermetropia এটো খুব ইম্পৰ্টেন্ট 99 প্ৰশ্নটো খুব ইম্পৰ্টেন্ট myopia আৰু hypermetropia এটো কিহে ঠিক কৰে এটো হৈছে কনকেভ আৰু কনভেক্স লেন্সে এটা মানুহ যে চশমা পিন্ধে মানুহ তেওঁলোকে ওচৰত নেদেখিলে কি লব আৰু দূৰত নেদেখিলে কি লব সেইটো প্ৰশ্ন কৰিছে the image formed on the retina of human eye is real and inverted আমি যেতিয়া বস্তু এটা সিধা দেখো হেতু বস্তু আমাৰ চকুত কিটো সিধা নবনে এনেকে উল্টাকে বনে এটো আমাৰ ব্ৰেইনে পিছত সিধা কৰে পিছফালে ঠিক আছে এখানে মানুহৰ কেতিয়াও মাথাৰ পিছফালে মাৰিব নালাগে refraction of light by earth প্ৰথম কথা মানুহ মাৰিবই নালাগে কিন্তু মাথাৰ পিছফালে একেবাৰে মাৰিব নালাগে refraction of light by earth's atmosphere due to variation in air density is called atmospheric refraction ঠিক আছে one cannot see through fog it is a light is scattered by droplets আমি কোলিত দেখা না পাও ফলে at noon the sun appears white as light is least scattered বগা নিচিনা দেখা পায় বেলিটো দিনৰ পোহৰ 12 মান বজাত সেইটো কথা কৈছে the clear sky appears blue because violet and blue lights get scattered more than lights of all other color by the atmosphere by violet আৰু blue color to বেছিকে scatter হয় এটো মানে বেছি জাগা বিয়পিব পাৰে হেতু কৈছে two devices are connected এটো এনেকুৱা প্ৰশ্নবোৰ পৰীক্ষাৰ আগতে আহিছে ঠিক আছে two devices are connected between 2 points A and B in parallel the physical quantity that will remain the same between the 2 points is voltage এতিয়া আপোনালোকে বোৰ্ড এখনত সাপোজ এনেকুৱা এখন বোৰ্ড আছে ইয়াত আপুনি কম্পিউটাৰ সুইচটো লগাইছে ইয়াত আপুনি প্ৰিন্টাৰ সুইচটো লগাইছে ইয়াত আপুনি বেলেগ এটা সুইচ লগাইছে এটা ইয়াত সাপোজ 220 আহি আছে ইয়াত 230 আহি আছে ইয়াত 240 আহি আছে তেনেকৈ আহিব জানো গোটে বোৰ্ডখনতো সেম কারেন্ট আহি থাকিব এইটো কথা কৈছে ভোল্টেজটো চেঞ্জ নহয় মানে কতে ওকে এটো দিছে a fuse wire repeatedly gets burned যদি fuse wire হয় বাৰে বাৰে জ্বলি গৈ থাকে when used with good heater it is advised to use a fuse wire of more radius বেছি মোটা তাৰ মানে fuse wire ডাল ইমান মান পাৰ্টকে ইমান ডাঙৰ কৰিবলৈ কৈছে more radius ঠিক আছে coulomb is a SI unit of charge ঠিক আছে electric power is inversely proportional to resistance which of the following gases are filled in electric bulbs it 109 is a very very important question it was argon and nitrogen ঠিক আছে
So magnetic effect of current was discovered by Ostrom. ঠিক আছে, by which instrument the presence of magnetic field be determined? It was a voltmeter. Voltmeter magnetic effect determine করে. To convert an AC generator into DC generator, split ring type commutator must be used. It is very important. AC to DC কৰিবলৈ হলে কি কৰিব লাগিব? The most important safety method used for protecting home appliances for short circuiting or overloading is use of fuse. এটা তো আগতে ফিউজ উই না যায় কাৰণে ঘৰ জ্বলি যায়, কিন্তু আজিকালি কি হৈ যায়, আজিকালি মেইন বৰ্ডৰ ফিউজটো উৰি যায়। এই যে ৰঙা এটা সুইচ টাইপ থাকে যে অকমানিকাকে ডাঙৰ এটা ফিউজ বৰ্ডত আমাকে যে সেইটো বন্ধ কৰি দিব পাৰে, সেইটো কথা কৈছে। What should be the core of an electromagnet? Soft iron. Electromagnetor কোৰত কি থাকে? Soft iron. Dead organisms are transformed into petroleum and natural gas in absence of air. ঠিক আছে, এইটো কার্বনাইজেশন বুলি কয় প্ৰচেছটো। An ideal source of energy should have high calorific value, yes. Easy transportability, yes. Easy accessibility, yes. All of the above. The temperature inside the solar cooker ranges from 100 to 140. The variety of coal which has the highest carbon content is anthracite. Which of the following gases is the main constituent of natural gas? It is a methane. Use of calorific value of a substance is joule per kg. Which element is used in solar cells? It is a silicon. ঠিক আছে। Who invented World Wide Web? It was a Tim Berners and Robert Killian. World Wide Web, www বুলি যে আমি কওঁ সেইটো। ঠিক আছে। In which year Graham Bell discovered telephone? It was 1876. Who invented television? It was a John Logie Baird, যেটো primary basic television সেইটো কথা কৈছে। Who invented thermometer? It was a Daniel Gabriel Fahrenheit. ঠিক আছে। Who invented electricity? Benjamin Franklin. Electricity কোনে আৱিষ্কাৰ কৰিছিলে? Who discovered bacteria? It was Antonio von Leeuwenhoek. Who discovered penicillin? It was Alexander Fleming. It was very important প্রশ্ন। Supercomputer developed by Indian scientists. It was a Param. Who is known as father of computer science? Charles Babbage. It was a very important প্রশ্ন 132. ঠিক আছে। Which is a volatile memory? It is a ROM. ROM is a volatile memory. ঠিক আছে। BIOS stand for basic input output system. এটো কম্পিউটার থাকে। What is the full form of CPU? Central Processing Unit. CPU মানে হৈছে Central Processing Unit. তাৰ পিছত এটো হৈছে which of the following is the smallest unit of data in a computer? It was a byte. ঠিক আছে। যদি মানে বাইটতকে সৰু হলে এটো বিট হ'ব, কাৰণ মই আপোনাক ভ্যালু কিটা দি দিছে যাতে আপোনাক মনত ৰাখে, কিন্তু ইউনিট হিচাপে আসলে বাইটটো ধৰে। ঠিক আছে, যদি বাইট না থাকে তেতিয়া আমাক আনসারটো বিট দিব পাৰিব। Which of the following is the largest unit storage of computer? It was a TB, terabyte. So egita asala amrakor general science, computer science, biology aru environment. Aru ei gute proshno khini amrakor ahibologia proshno বিশেষকে লেন্সৰ বিষয়ে যেখিনি দিয়া আছে আৰু চকুৰ বিষয়ে যেখিনি দিয়া আছে সেইখিনিটো আপোনালোকৰ কাৰণে 100% কম্পালসৰি, আপোনালোকে সেইখিনি চাই যাব লাগিব, নচোৱাকে যাব নোৱাৰে। ঠিক আছে। সো এটো আমাৰ আজি এটো জেনাৰেল সায়েন্সৰটো খতম হৈছে। এতিয়া আমি প্ৰ্যাকটিস সেকশনটোলৈ যাব বিচাৰিছো। সো প্ৰ্যাকটিস সেকশনটোলৈ আমি যাবলৈ ধৰিছো। ঠিক আছে, প্ৰ্যাকটিস সেকশনটোলৈ যাবলৈ ধৰিছো। সো প্ৰ্যাকটিস সেকশনটোত আজি আমি কি চাম? প্ৰ্যাকটিস সেকশনটোত আজি আমি এভাৰেজ চাম আৰু এভাৰেজৰ লগত আমি বাকিখিনি চাম। এতিয়া এইগিটা আপোনালোকক মই ডাইৰেক্ট ফৰ্মুলা হিচাপে কৈ দিছো, আপোনালোকে হেতু মনত ৰাখি ল'ব লাগিব। মনত ৰাখি মানে বুজিব লাগিব, তেতিয়া আপোনালোকে মনত থাকি যাব। এটো আপোনালোকক প্ৰশ্ন যদি দিয়ে পৰীক্ষাত এনেকে the average of n consecutive natural number, তাৰ মানে আপোনালোকক যে দিয়ে যদি বোলে first 50 natural numberৰ কি হ'ব এভাৰেজ কিমান, তেতিয়া আপোনালোকে কি কৰিব লাগিব 50 plus 1 divided by 2 এটো। ঠিক আছে, natural number টা। তাৰ পিছত এভাৰেজ অফ স্কয়াৰ অফ কনজিকিউটিভ n natural number হেতু হৈছে n plus 1 into twice n plus 1 by 6। এইবিলাক ফৰ্মুলা পেলাইলে আপোনালোকে আৰু গন্তি এতে আপোনালোকে 50 টা সংখ্যাটো যোগ কৰি গৈ থাকে এভাৰেজ উলিয়াব নোৱাৰিব, হেতু কৰি থাকিলে আপোনালোকক বহুত টাইম লাগি যাব। সো এটো দিছে এভাৰেজ অফ কিউবস অফ কনজিকিউটিভ n natural number হেতু হৈছে n into n plus 1 whole to the power 2 by 4। এভাৰেজ অফ n consecutive even number, average of n consecutive even number বিলাক যদি আপোনালোকক দিয়ে তেতিয়াহলে কেনেকা হ'ব? even number যদি দিয়ে 1 2 even number হলে তো 1 নহব, 2 4 6 এনে ধৰণৰ নাম্বাৰবোৰ যদি দিয়ে বলে কিমান হ'ব? যিমানটা নাম্বাৰ লৈকে আপোনাক গন্তি কৰিবলৈ যে 6 লৈকে দিছে
ঠিক আছে 6 লৈকে সাপোজিটলি দিছে তো আপোনালোকে এটো কি হ'ব 6 + 1 হেটোই কৰি দিব হিমানে ইভেন নাম্বাৰ যদি হয় তেতিয়া হলে এটো যেটো জিমানটা নাম্বাৰ উলিয়াবলৈ দিয়ে n ৰ ভ্যালুটো জিমান দিয়া থাকিব তাৰ লগত 1 প্লাস কৰি দিব আগতে যোগ কৰি প্লাস চাবচোন হেটো কৰিলো আপোনালোকক একেটাই ভ্যালু ল'ব কিন্তু the average of even numbers till n যদি n ৰ লৈকে উলিয়াবলৈ দিয়ে ঠিক আছে n টা নাম্বাৰ নাই n লৈকে উলিয়াবলৈ দিছে তেতিয়া হলে n/2 + 1 the average of n consecutive odd number হলে যদি 50 odd number উলিয়াবলৈ দিছে তেতিয়া হলে 50 এ হ'ব আনসাৰ তাৰ পিছত average of consecutive n numbers till n হেতু আছে n + 1/2 ঠিক আছে তাৰ পিছত এই গিটা বস্তু খুব ইম্পৰ্টেন্ট হয় গিটা আপোনালোকে চাই লওক এটা মই ষ্টাৰ মাৰি দিছো ৰেডি কৰি থৈছো এটো আছে sum of first n even consecutive natural number হেতু আছে n * n + 1 এটো आंसर আৰু হেতু আছে sum of first n odd consecutive natural number হেতু আছে n² হেতু আছে n² এটা আপোনালোকক কিবা যদি ভ্যালু দিয়া থাকে first consecutive even number মানে 2 4 6 8 10 12 এনেকে 12 লৈকে উলিয়াবলৈ দিছে সাপোজ আপুনি এটা কি কৰিব কেটা উলিয়াব দিছে 1 2 3 4 5 6 6টা উলিয়াব দিছে 6 দিছে ইনটু 6 + 1 এটো যিমান হ'ব আপোনালোকে কৰি চাব হেতৰ ভ্যালুটো সেই কেটা হয় হেটো আপোনালোকক ইয়াতে কৈছে সো আপোনালোকে পৰীক্ষাৰ কাৰণে সেইখিনি মনত ৰাখি ল'ব লাগিব এভাৰেজ এনেকে ইয়াৰ কাৰণে এটোৰ ওপৰত ডাইৰেক্ট প্ৰশ্ন আপোনালোকক কোৱেশ্চন আহিছে ঠিক আছে মই এটোৰ কোৱেশ্চন আপোনালোকক প্ৰেক্টিস কৰিম কিন্তু এইগিটা ফৰ্মুলা আপোনালোকে ভালকে মনত ৰাখি ল'ব আৰু যদি আপোনালোকে ক'বাত তেনেকুৱা কোৱেশ্চন পায় তেনেহলে আপোনালোকে এই ফৰ্মুলা গিটা পেলাই কৰিবলৈ যত্ন কৰিব এতিয়া দুটা যদি প্লেস দিয়া আছে a আৰু b কোনোবা এজন ব্যক্তি a পা 10 km/h স্পিডত গৈছে আকৌ b পা হেইলে 20 km/h স্পিডত আহিছে ডিসটেন্স তো জানিবা ইয়া পা ইয়ালে একেটা আছে খালি স্পিড তো হে বেলে তেতিয়ালে কি হ'ব ফৰ্মুলাটো হ'ব এটো ঠিক আছে ফৰ্মুলাটো হ'ব এটো সেম ডিসটেন্স সেম যদি তিনিবাৰ আহাজোৱা কৰিছে তিনিবাৰ তিনটা স্পিড হলে x আৰু y মানে হৈছে x মানে হৈছে ফাৰ্স্ট স্পিড আৰু পিছৰটো হৈছে সেকেন্ড স্পিড y টো হৈছে আৰু z টো হ'বলে থাৰ্ড স্পিড টো হ'ব ওকে সো এটা হেতু কিন্তু যদি ডিফারেন্ট ডিসটেন্স দিছে তা মানে প্ৰথমতে ৰাম জেনিবা গোল 10 কিলোমিটাৰ হেতু এটা স্পিডত গৈছে আকৌ 20 কিলোমিটাৰ গ'ল আকৌ 30 কিলোমিটাৰ গ'ল এভাৰেজ কিমান হ'ব তে এভাৰেজ টো উলিয়াবলৈ হলে হৈছে এইটো ফৰ্মুলা এইটো আপোনালোকে কৰিব লাগিব সো এইটো ফৰ্মুলাটো হৈছে কি একেবাৰে সহজ a + b + c ডিসটেন্স গিটা প্লাস কৰিব তাৰ পৰা a/y তাৰ মানে a কিলোমিটাৰ যাওঁতে যেটো স্পিড a/x b/y plus z/c/z তাৰ মানে 3 নম্বৰ যাওঁতে যেটো স্পিড হেতু এই গুটে সামটো কৰি দিব আপোনালোকৰ 1 সেকেন্ডতে আনসাৰটো ওলাই যাব প্ৰথমতে তিনটা আপোনালোকে যিমান ডিসটেন্স গৈছে তিনিবাৰ হেতু ডিসটেন্স প্লাস কৰিব তাৰপিছত প্ৰতি গিটা ডিসটেন্সৰ যেটো স্পিড লিমিট দিয়া আছে হেতু স্পিড লিমিটতে ডিভাইড কৰিব ঠিক আছে হেতু এটা আৰু এটা এভাৰেজৰ দিছে এটো আৰু এটা এভাৰেজৰ দিছে যে কিবা এটা সাপোজ দুটা বস্তু আছে ঠিক আছে দুটা বস্তু আছে দুটা ভ্যালু দিছে তাৰ মানে এটা এটো কথা কৈ দিছে এই ফৰ্মুলাটো মই কথা কৈছো ইয়াতে দিয়া আছে কি দিয়া আছে এটা আপোনাক কি দিয়া আছে চালো ইয়াতে নাম্বাৰ অফ বয়জ নাম্বাৰ অফ গাৰ্লস দিয়া আছে নে এটা ইয়াত দিয়া আছে এটা এভাৰেজ এটা দিয়া আছে ঠিক আছে আৰু আপোনাক এতিয়া কি উলিয়াবলৈ দিছে যে আপোনালোকক কি উলিয়াবলৈ দিছে এটা এভাৰেজ জেনিবা 38.4 দিয়া আছে ওকে আৰু এটা আপোনালোকক ওয়েটটো দিয়া আছে আৰু কি উলিয়াবলৈ দিছে গাৰ্লছৰ আপোনাৰ ইয়াতে এভাৰেজটো উলিয়াবলৈ দিছে ঠিক আছে সো এতিয়া যদি আপোনালোকে মানে এই ম্যাথছটো যদি কৰিব বিচাৰে তেতিয়া হলে মানে আপোনালোকৰ ইয়াতে ফৰ্মুলাটো আপোনালোকে যদি ইউজ কৰে তেতিয়া হলে নাম্বাৰ মানে কোনোবা মানুহৰ যাব সাপোজ এটা নাম্বাৰ দিয়া আছে সাপোজ এটা নাম্বাৰ মানুহৰ দিয়া আছে এটো যেনকে এটা 15 বুলি এটা দিয়া আছে বা 15 জন বয়জ দিয়া আছে 10 গৰাকী গাৰ্লছ দিয়া আছে তাৰ মানে হেতু n1 মানে হ'ব 15 ঠিক আছে n2 মানে হ'ব 10 তাৰ মানে মানুহৰ সংখ্যাটো যদি দিয়া থাকে কিমান ওয়েট হ'ব কিমান ৰান হ'ব কিমান ৰান কৰিব পাৰিব এতিয়া তাৰ পিছত আপোনালোকৰ কি দিয়া আছে এভাৰেজ দুটা ওয়েট দিয়া আছে যেনেকে এভাৰেজ এটাৰ টু হৈছে 38.4 আৰু a2 টু ভ্যালু কিমান দিয়া আছে 40 কেজি এটো হৈছে সমূহীয়াকে গাৰ্লছ আৰু বয়জ মিলাই আৰু এটো হৈছে অকল বয়জ ঠিক আছে তেনেকে দিয়া আছে
সো এইটো ফৰ্মুলাটোত পেলাই কৰিব লাগিব কিমান হ'বগে গৈ পেলাই কৰি থাকিলে ঠিক আছে তাৰ মানে আপোনালোকক এটা উলিয়াব কি দিছে a2 উলিয়াবলৈ দিছে a2 তাৰ মানে a2 উলিয়াবলৈ দিছে মানে বাৰু তাৰ মানে এটা এভাৰেজটো দিয়া আছে আপোনালোকক মই এইটো ক'ব বিচাৰিছো এইটো এভাৰেজ নহয় এইটো দিয়া আছে বয়জৰ ভ্যালু দিয়া আছে বয়জ তাৰ মানে বয়জৰ এভাৰেজটো দিয়া আছে ঠিক আছে এতিয়া আপোনালোকক কি উলিয়াব দিছে গাৰ্লছৰ এভাৰেজটো উলিয়াব দিছে গাৰ্লছৰ এইটো হোৱাট ইজ দ্য এভাৰেজ ওয়েট অফ গাৰ্লছ তো এটা আপোনালোকে যদি এইটো এটা এটাকে কৰি থাকে তেতিয়াহ'লে আপোনালোকক বহুত সময় লাগিব যদি আপোনালোকে সেই ওপৰত যেটো ফৰ্মুলা মই আপোনালোকক এইমাত্ৰ দেখুৱাই দিলো এই ফৰ্মুলাটো যদি আপোনালোকে ইউজ কৰি দিয়ে এটা আপোনালোকৰ একেবাৰতে ওলাব ঠিক আছে মই দেখুৱাই দিছো এইটো কেনেকৈ আপোনালোকে কৰিব লাগিব ঠিক আছে কৰিব কেনেকৈ লাগিব মই কৈ দি আছো কৰাৰ সিস্টেমটো হৈছে এইটো যে 38.4 এটো হৈছে টোটাল ভ্যালু হয় ঠিক আছে 38.4 টো হৈছে টোটাল ভ্যালু ঠিক আছে তাৰ পিছত 38.4 টো হৈছে টোটাল ভ্যালু তাৰ পিছত 40 দিয়া আছে এটা ভ্যালু তাৰ পিছত 40 লগত কিমান দিয়া আছে বয়স টো হৈছে 15 ঠিক আছে তাৰ পিছত ফৰ্মুলাটো কি আছিল প্লাস দিয়া আছে তাৰ পিছত আমি n2 টো জানো 10 টো জানো a2 আমি নাজানো আৰু তলত কি দিয়া আছে 15 যোগ 10 হলে এটা কিমান হ'ব 25 ঠিক আছে এটা হ'বগে কিমান 25 সো এই গুটেইখিনি যদি আপোনালোকে কৰি পেলাই উলিয়াই দিয়েগে তেতিয়া হলে লাষ্টত কিমান হ'বগে 36 kgs a equal to 36 kgs আপোনালোকৰ লৈ যাব সো আপোনালোকে এনেকৈ যদি দুটা এটা এভাৰেজ আপোনালোকৰ দিয়া আছে কমপ্লিট এভাৰেজ আপোনালোকৰ দিয়া আছে সো এভাৰেজটো কি দিয়া আছে যে বয়জৰ যেটো এভাৰেজ আৰু গাৰ্লছৰ যেটো এভাৰেজ সেটো ডিভাইডেড বাই টোটাল মানুহ এটা ব্যক্তি কিমান আছে 15 জন লৰা প্লাস 10 গৰাকী ছোৱালী তাৰ মানে গোটেই ক্লাছটোত কিমান আছে 25 টা লৰা আছে তাৰ মানে 25 টা লৰা ছোৱালীৰে এটো ওয়েট নহব জানো এভাৰেজটোৰ লগত প্ৰথম নাম্বাৰ অফ বয়জ টু আৰু সেকেন্ড এভাৰেজ টুৰ লগত 10 টো প্লাস ইনটু কৰি পেলাই যদি প্লাস কৰি দিও হেতুৱে গোটেই টোটাল ওয়েট টু নহব জানো হেতুকে 25 দি ডিভাইড কৰিলে তো এভাৰেজ টু ওলাব হেতু মানে হৈছে যে 38.4 হেতু বুজাইছো আচলতে সো এনেকৈ কৰিলে আপোনালোকে হেই দুটা যদি তেনেকৈ ভ্যালু দিয়া থাকে আৰু দুটা ভ্যালুৰ ভিতৰত এটা যদি ভ্যালু দিয়া থাকে আৰু এটা যদি টোটাল দিয়া থাকে তেতিয়া হলে আপোনালোকে এই ফৰ্মুলাটো ইউজ কৰিব পাৰিব এটো আৰু যদি ডিফাৰেন্ট ডিসটেন্স দিয়া থাকে তেতিয়া হলে আপোনালোকে হেতু কৰিব সেম ডিসটেন্স দিয়া থাকিলে ওপৰৰ ফৰ্মুলাটো ইউজ কৰিব আপোনালোকৰ হ'ব ঠিক আছে এটা সেকেন্ড এটুলে আহিছো এটু দিছে যে 36 ইয়ার্স এটু গ্ৰুপৰ সো 30 এটু শর্টকাট এটা কৰি দিছো চাই লওক 36 ৰ কিমানটা হৈছে 14 ঠিক আছে তাৰ পিছত এটু হৈছে কিমান 37 ৰ পৰা হৈ গৈ কিমান হৈছে কি 15 37 যদি হৈ যায় তেতিয়া হলে এভাৰেজ টু তাৰ মানে টিচাৰৰ হলে 36 টা সংখ্যা নহব জানো 36 টা অলৰেডি ক্লাছত আছে টিচাৰৰ ওয়েট টু যোগ কৰিলে টোটাল মানুহ কিমান হ'ব 37 টা 37 তাৰপিছত এটু কি কৰিব মাইনাস কৰিব কিমান হ'ব ডিফাৰেন্স টু 1 আৰু ইহঁতৰ ডিফাৰেন্স টু 1 ইহঁতৰ ডিফাৰেন্স টু 1 আৰু এটো ডিফাৰেন্স টু 1 এতিয়া আপোনালোকে কি কৰিব জানে এনেকৈ কৰিবলৈ আপোনালোকে যদি এটো দীঘলীয়াকৈ কৰি গৈ থাকে বহুত দীঘলীয়া হৈ গৈ থাকিব এটো অংক বহুত টাইম লাগিব আপোনালোকক কৰোঁতে তো শর্টকাট ফর্মুলা আছে প্ৰথম যেটো ডিফাৰেন্স উলিয়াইছে হেতুৰ লগত a1 টো আপোনালোকে মাল্টিপ্লাই কৰিব কিমান হ'ল 36 ওকে তাৰ পিছত পিছৰ এটো যেটো আছে এই কমন ডিফাৰেন্স টোৰ লগত মাল্টিপ্লাই কৰিব নতুন যেটো ভ্যালু উলাব নতুন যেটো ভ্যালু এভাৰেজ উলাব সেই এভাৰেজ টোৰ লগত যেটো প্ৰথমৰ ডিফাৰেন্স উলাইছে হেতু মাল্টিপ্লাই কৰিব আৰু আগৰ যেটো টোটাল নাম্বাৰ অফ পাৰ্সনস থাকে হেতুৰ লগত পিছৰ 1 টো আপোনালোকে মাল্টিপ্লাই কৰিব এইটা 15 into 1 হলে কিমান হ'ব 15 ইয়াতে হৈ যাব এই দুটা যদি আপোনালোকে প্লাস কৰে 6 5 11 1 3 1 4 1 5 এটো হৈ গ'ল 51 হ'বগে কিমান হ'বগে এজ এটো হ'ব 51 টিচাৰৰ এজ টো কিমান হ'বগে 51 সো এটো যদি আপোনালোকে এটা কৰি পেলাই বেলেগ যদি আপোনালোকে ইউনিটাৰী মেথড লগাই কৰি গৈ থাকে তেতিয়াও এটা আপোনালোকে ওলাই যাব এটা সিম্পল কথাটো হৈছে যদি দুটা ভ্যালু দিয়া আছে দিয়া থাকে তেতিয়াহলে এটা যদি কিবা তাৰ ভিতৰৰ পৰা কোনোবা এটা ভ্যালু যদি উলিয়াবলৈ দিয়ে আপোনালোকে সিধা লিখিব প্ৰথম গ্ৰুপটোৰ কিমান এভাৰেজ 14 সেকেন্ড গ্ৰুপটোৰ কিমান এভাৰেজ 15 তাৰ পিছত কি কৰিব এই দুটাৰ কমন ডিফাৰেন্স উলিয়াব এই দুটাৰ কমন ডিফাৰেন্স উলিয়াব
সদায় একে উলিয়াব লাগিব বুলি কথা নাই, তো কেতিয়াবা 0 ওলাব পাৰে, বেলেগো ওলাব পাৰে, তেতিয়া আপোনালোকে ভালকৈ চাই ল'ব। আৰু যদি কেতিয়াবা ভেলু মাইনাছত ওলায় সেইটো কিন্তু কেনট বি ডিটাৰমাইন হ'ব। তাৰপৰা মানুহৰ ৱেইট এইজ এইবিলাক মাইনাছত কেতিয়াও হ'ব নোৱাৰে। ঠিক আছে, হৈছে। চ' এতিয়া কথাটো হৈছে কি কৰিব, প্ৰথমটো দি পেলাই 1টোক মাল্টিপ্লাই কৰিলে 36, অ'কে। ছেকেণ্ড দি পেলাই এই সংখ্যাটোক মাল্টিপ্লাই কৰিলে কিমান হ'ব 15, টোটেলটো কিমান হ'ব 51, আৰু এইটো এনচাৰ হয়। ঠিক আছে, চ' এইটো এটা এভাৰেজৰ আপোনালোকক ট্ৰিক মই আজি বুজাই দিলোঁ। চ' এতিয়া কথাটো হৈছে ইয়াতে আপোনালোকে দেখিছে কি দিছে, ইয়াতে দিছে যে 194 give a profit of 20%, তাৰমানে 194ৰ 20% হ'লে কিমান হ'বগৈ, 20% যদি হয় এইটো হৈছে 2, 5, 10। ঠিক আছে, 2, 5, 10। যদি এতিয়া 194ৰ যদি আমি এতিয়া ডিফাৰেন্সটো উলিয়াওঁগে কিমান হ'বগৈ, সেইটো যদি আমি মাল্টিপ্লাই কৰি পেলাই চাওঁ, আপোনালোকে যদি এতিয়া এইটো মাল্টিপ্লাই কৰি চাবলগীয়া হয় আপুনি মাল্টিপ্লাই কৰি চাওক। এতিয়া মই সময়টো বাৰু বচাবৰ কাৰণে কি কৰিবলৈ লৈছোঁ, আপোনালোকে এটা কথা চাব, ইজ ইকুৱেল টু ইয়াতে কি থাকিব লাগিব x, তাৰমানে আপোনালোকৰ মই ভেলুটো ইয়াতে গোটেই ইকুৱেশ্যনটো আকৌ এবাৰ পাতি পেলাই মই ভালকৈ দেখুৱাই দিছোঁ। ঠিক আছে, তেতিয়া আপোনালোকে বুজি পাব। এতিয়া আপোনালোকে ধৰক যে যিটো নতুন চ' ডেট দ্য মিক্স টি দ্য ৰেচিঅ', এতিয়া ধৰক মিক্স টিৰ কোৱান্টিটিটো যদি মই x বুলি ধৰি লওঁ, তেতিয়াহ'লে x প্লাছ 20 of x ইজ ইকুৱেল টু কিমান হ'বগৈ, কিমান ভেলু দিয়া আছে 194, এইটো 194 হয়নে। তাৰমানে নতুন যিটো মিক্সচাৰ ওলাব, এমাউণ্ট কোৱান্টিটি ওলাব, সেইটোৰ কোৱান্টিটিটোৰ লগত মই যদি 20% লাভ কৰি পেলাই বেচোঁ, যিটো মোৰ নতুন ভেলুটো সেইটোৱে 194 নহয় জানো। চ' এতিয়া এই গোটেইখিনি যদি মই কৰি পেলাই গৈ থাকোঁ, তেতিয়াহ'লে কিমান হ'বগৈ 20% of x, 20x নহয় 20% of x. So x plus 20 by 100 x is equal to 194. So এইটো হৈছে 5। ঠিক আছে, তো এইটো ওলাইছে কিমান 5, তো এইটো হ'ব কিমান 5x প্লাছ এইটো হ'ব কিমান x is equal to হ'ব কিমান 194. চ' তো এইটো কিমান হ'বগৈ, এইখিনিতে হ'বগৈ 6x is equal to 194 into 5. তো x is equal to এইটো কিমান হ'বগৈ ভেলুটো 194 into 5 by 6. তো এইটো যদি মই এতিয়া ডিভাইড কৰোঁ কিমান হ'বগৈ 194 divided by 6, 194 divided by 6 কিমান হ'বগৈ into 5, তেতিয়াহ'লে এইটো ভেলুটো হ'বগৈ কিমান, এইটো ভেলুটো হ'বগৈ 161.67 এইটো ধৰিলোঁ। ঠিক আছে, চ' 191.67। এতিয়া সেইটো হৈছে নতুন মিক্সচাৰটোৰ ভেলুটো, তাৰমানে 192 ৰুপিজৰ T2 আৰু 150 ৰুপিজৰ T2 নতুন মিক্সচাৰটোৰ ভেলুটো কিমান হ'বগৈ লাগিব, সেইটো হৈছে 161.67। অ'কে, চ' এতিয়া 161.67 যেতিয়া হ'বগৈ, তেতিয়াহ'লে এইটো এতিয়া আমি এলিগেশ্যন প্ৰচেছটো যদি লওঁ, এলিগেশ্যনটো কেনেকৈ কৰে মই কৈ দি আছোঁ। কিবা দুটা যদি আপোনালোকৰ সদায় ভেলু দিয়া থাকে, তেতিয়াহ'লে তাৰ মেইন ভেলুটো উলিয়াবলৈ ট্ৰাই কৰিব, মেইন ভেলুটো মানে মাজৰ ভেলুটো, বা নতুন দুটা মিক্সচাৰ মিলি পেলাই যদি 3 নম্বৰ এটা নতুন মিক্সচাৰ হৈছেগৈ, তেতিয়াহ'লে তাহাঁতৰ ৰেচিঅ'টো উলিয়াবলৈ হ'লে সদায় এলিগেশ্যন কৰে। এলিগেশ্যন মানে হৈছে 192 আৰু 150, তাৰ মাজত লিখি লওক 161.67 হৈছে। এতিয়া এলিগেশ্যন এইটো এটা মেথড, এইটো এই যিটো মই এলিগেশ্যন বুলি কৈছোঁ এইটো উলিয়াবলৈ এটা মেথড, তাৰমানে এইবিলাক আপোনালোকে অংক কৰি থাকিলে বহুত টাইম লাগিব। সদায় ডাঙৰটোৰ পৰা সৰুটো মাইনাছ কৰিব, তাৰমানে 192 পৰা 161.67 মাইনাছ কৰক, 192 minus 161.67 কিমান ওলাইছে 30.33, এইটো লিখিব ইয়াত 30.33। এতিয়া এই দুটাৰ ভিতৰত কোনটো ডাঙৰ, অবভিয়াছলি এইটো ডাঙৰ, তাৰমানে 161.67 minus 150 এইটো কিমান ওলাইছে
11.67 সো এইটোৱে হৈছে আপোনালোক দুটা আপোনালোকৰ এই কোৱান্টিটি দুটাৰ যেটো এই 161 रुपीजৰ যেটো আপোনালোকৰ কোৱান্টিটিটো উলালেগে সেই কোৱান্টিটিটোত কিমান ৰেশিওত আছে এই কোৱান্টিটিটো 11.67:30.33 যদি এটো কাট খায় তেতিয়া আমাকে কাটিব যেহেতু এই দুটা এটা কাট নাখায় আপোনালোকৰ আনসাৰটো তেনেকৈ দিয়া থাকিব হেতু এলিগেশনৰ নিয়মটো হৈছে যে দুটা কোৱান্টিটি দিব এনেকুৱা ধৰণে আপোনালোকক দুটা কোৱান্টিটি দিব আপোনালোকে 3 নম্বৰ তাৰ এভাৰেজ কোৱান্টিটিটো বা মেইন কোৱান্টিটিটো উলিয়াব তাৰ পিছত সদায় ডাঙৰটোৰ পৰা যেটো ডাঙৰটো থাকিব মই ডাঙৰটো বুজাই দিছো যেটো ডাঙৰটো থাকিব যদি এটো ডাঙৰ আছে এটোৰ পৰা এটো মাইনাস কৰিব আৰু যদি এটো ডাঙৰ আছে তেতিয়াহলে এটো পৰা এটো মাইনাস কৰি পেলাই এফালে এবাৰ পাতিব আৰু এটো পৰা এটো মাইনাস কৰি পেলাই এফালে এবাৰ পাতিব আৰু সেই যেটোটা কোৱান্টিটি উলাব সেইটোৱে ৰেশিও হৈ যায় এটো সেই কৰা প্ৰসেছটোকে এলিগেশন বুলি কয় এটো খুব সহজ আৰু এলিগেশনৰ যেতিয়া আপোনালোকে অংকবিলাক কৰে তেতিয়া আপোনালোকে এলিগেশন মেথড কৰিবলৈ আপোনালোকে বহুত কাম কৰিব পাৰিব যেনেকৈ টাইম এন্ড ওয়াৰ্ক তাত আপোনালোকে এলিগেশন ব্যৱহাৰ কৰিব পাৰিব তাৰ পিছত আপোনালোকে মিক্সাৰ ৰেশিও এণ্ড প্ৰপোৰ্শন হেতু বিষয়ে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব আৰু এতিয়া মই এখানে জনাই দিব বিচাৰিছো যে আপোনালোকৰ পৰীক্ষাত যেতিয়া দিয়ে তেতিয়া এনেকৈ পইণ্টত ওলোৱা আনসাৰ নিদিব আপোনালোকৰ পৰীক্ষাত দিলে সদায় এনে ধৰণে দিব যাতে আপোনালোকৰ পইণ্টটো নোলাই ডাইৰেক্ট আনসাৰটো আপোনালোকৰ ডিডিউস কৰিব পাৰি ঠিক আছে তেনে ধৰণে আপোনালোকক দিব আৰু এলিগেশনৰ বিষয়ে আমি অহাকালিলে আৰু ইয়াতকে ভালকে আমি অংক কৰিবলৈ চাম যেহেতু এলিগেশনটো পৰীক্ষাত লাগে কেইবাটাও চেপ্টাৰৰ কাৰণে আৰু বৰ্তমান আজি জেনাৰেল সায়েন্সৰ যিখিনি তথ্য জনালো আপোনালোকে হয়তো নিশ্চয় তথ্যখিনি গম পাই পেলাই ভাল পালে যদি ভাল পালে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰিব আৰু যদি কিবা দিহা পৰামৰ্শ থাকে তেনেহলে আমাক যোগাযোগ কৰিব মেইল আইডি দি পেলাই আৰু আমাৰ যি সদ্যহতে ৰিলিজ কৰা হৈছে আসাম জিওগ্ৰাফি আসাম এক্সক্লুসিভ জিওগ্ৰাফি আৰু আসাম এক্সক্লুসিভ কাৰেন্ট এফেয়াৰ্স আৰু আসাম এক্সক্লুসিভ হিষ্ট্ৰী এই তিনিটাৰ যদি পিডিএফ আপোনালোকে পাৰচেজ কৰিব বিচাৰিছে তেনেহলে এই ঠিকনাত যেটো মেইল আইডি দিয়া আছে তাতে আপোনালোকে যোগাযোগ কৰিব পাৰিব ধন্যবাদ